কাইলৈ ছবিগৃহলৈ আহি আছে ৰাঘৱ। বৃহস্পতিবাৰে বহু প্ৰত্যাশিত অসমীয়া ছবি ৰাঘৱৰ অন্তিম প্ৰচাৰ চলালে গুৱাহাটী। মুক্তিৰ পূৰ্বে কামাখ্যা মন্দিৰত সেৱা ল'লে টীম ৰাঘৱে। তাৰ পিছতেই আৰম্ভ হ'ল ৰাঘৱৰ মাৰাথন প্ৰচাৰ। এয়া গুৱাহাটীৰ ৰাজপথৰ দৃশ্য। অভিনেতা যতীন বৰা, নিশিতা গোস্বামীকে ধৰি চানমাৰী অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ খেলপথাৰলৈ টীম ৰাঘৱে উলিয়ালে এটা ৰেলী। ৰাঘৱৰ ৰেলীত ভাগ লয় বহু সংখ্যক লোকে। কাইলৈ অৰ্থাৎ 27 অক্টোবৰত মুক্তি দিয়া হ'ব ৰাঘৱ। অসমৰ লগতে হায়দৰাবাদৰ ৰামোজী ফিল্ম চিটি আৰু বহু সুন্দৰ ঠাইত দৃশ্য গ্ৰহণ কৰা হৈছে ৰাঘৱৰ। মাৰ আশীৰ্বাদ অবিহনে একোৱে সম্ভৱ নহয়। মাৰ আশীৰ্বাদ লৈছোঁ যে অহা কাইলৈ 27 অক্টোবৰ ছবিখন ৰিলিজ হ'ব আৰু মই যথেষ্ট আশাবাদী। মই বুলি গোটেই টীমটোৱে আশাবাদী, ছবিখন চাই মানুহে ভাল পাব এইটো নিশ্চিত। সকলোকে অনুৰোধ কৰিছোঁ কামাখ্যা ধামৰ পৰাই সকলোৱে আহক, ৰাঘৱ চাওক। মাৰ আশীৰ্বাদ লৈ পেলাই এতিয়া আমি চিনেমাখন ৰাইজলৈ আগবঢ়াই দিম আৰু যিখিনি ভাল পায় ৰাইজে সেইখিনি গোটেই ইনগ্ৰিডিয়েণ্টছ দিয়া হৈছে। ড্ৰামাখিনি আছে, আৱেগ অনুভূতি, ভালপোৱা, মৰম, সেইখিনি ৰাইজে ভাল পাব বুলি আমাৰ বিশ্বাস। ইফালে ৰাঘৱ চাবলৈ নিজৰ অনুষ্ঠানৰ মাজতে আহ্বান জনালে জুবিন গাৰ্গে। নলবাৰীৰ ধমধমাত অনুষ্ঠিত সংগীতানুষ্ঠানত জুবিনে ৰাঘৱ চাবলৈ সকলোকে জনালে আহ্বান। পৰহিলৈ যতীন নতুন চিনেমা ৰাঘৱ ৰিলিজ হ'ব, সকলোৱে আহিব চাব। ধুনীয়া চিনেমা হৈছে, মই সংগীত কৰিছোঁ, সকলোকে আমন্ত্ৰণ জনাইছোঁ ৰাঘৱ চাবলৈ। অত্যাধুনিক প্ৰযুক্তি, কলা কৌশলৰ সমাহাৰ ঘটিছে ৰাঘৱৰ। অসমীয়া ছবি জগতলৈ এক নতুন ধাৰা আনিব বুলি বিশ্বাসী টীম ৰাঘৱ তথা জে বি প্ৰডাকশ্যন। ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ৰাঘৱৰ প্ৰচাৰ সমাপ্ত হৈছে, মাজত মাত্ৰ কেইটামান ঘণ্টা। কাইলৈ ছবিগৃহলৈ আহি আছে ৰাঘৱ। নলবাৰীৰ পৰা কৈলাশ ডেকাৰ সহযোগত ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।